আছামলজি চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত ভাৰতৰ সংবিধানত সন্নিৱিষ্ট থকা মৌলিক কৰ্তব্যৰ বিষয়ে উল্লেখ কৰা হ'ল সংবিধানৰ ফিফটি ওৱান এ নং অনুচ্ছেদ আৰু পাৰ্ট ফ'ৰ এড মৌলিক কৰ্তব্যৰ বিষয়ে উল্লেখ আছে সংবিধানখন যেতিয়া প্ৰস্তুত কৰা হৈছিল সেই সময়ত সংবিধানত মৌলিক কৰ্তব্যসমূহ অন্তৰ্ভুক্ত কৰা হোৱা নাছিল কিন্তু ঊনৈছশ ছয়সত্তৰ চনৰ বিয়াল্লিছতম সংবিধান সংশোধনীত চৰণ সিং কমিটিৰ ৰিকমেণ্ডেশ্যনত দহটা মৌলিক কৰ্তব্য সংবিধানত সংযোজন কৰা হয় আৰু দুহেজাৰ দুই চনৰ ষয়াতম সংবিধান সংশোধনী যেতিয়া কৰা হৈছিল তেতিয়াও আৰু এটা মৌলিক কৰ্তব্য সংবিধানত সংযোজন কৰা হয় আৰু বৰ্তমান ভাৰতৰ সংবিধানত উল্লেখ থকা মৌলিক কৰ্তব্যৰ সংখ্যা হ'লগৈ এঘাৰটা এই মৌলিক কৰ্তব্যসমূহ এক বিশেষ উদ্দেশ্য আগত ৰাখি সংবিধানত সংযোজন কৰা হৈছিলে ভাৰতৰ সংবিধানে ভাৰতৰ নাগৰিকক কিছুমান মৌলিক অধিকাৰো প্ৰদান কৰিছে যাক ফাণ্ডামেণ্টেল ৰাইটছ বুলি কোৱা হয় এই ফাণ্ডামেণ্টেল ৰাইটছ আৰু ফাণ্ডামেণ্টেল ডিউটিজৰ মাজত সম্পৰ্ক আছে ভাৰতৰ নাগৰিকে মৌলিক অধিকাৰসমূহ ভোগ কৰিবলৈ যাওঁতে তেওঁলোকৰ দেশখনৰ প্ৰতি কিছুমান পালন কৰিবলগীয়া মৌলিক কৰ্তব্যও আছে যদি মৌলিক কৰ্তব্যসমূহ সুচাৰুৰূপে পালন কৰা নাযায় তেনেহ'লে মৌলিক অধিকাৰসমূহ ভোগ কৰাৰ ক্ষেত্ৰত বাধা আহিব পাৰে ইয়াৰোপৰি মৌলিক কৰ্তব্যসমূহক ৰিমাইণ্ডাৰ বুলিও কোৱা হয় কিয়নো এই মৌলিক কৰ্তব্যসমূহে ভাৰতৰ জনগণক দেশৰ প্ৰতি বা সমাজখনৰ প্ৰতি যি দায়িত্ব কৰ্তব্য পালন কৰিবলগীয়া আছে সেই দায়িত্ব কৰ্তব্যসমূহ মনত পেলাই থাকিব বা সোঁৱৰাই থাকিব কোনো ব্যক্তি যাতে এণ্টি নেশ্যনেল এক্টিভিটি বা এণ্টি ছ'চিয়েল এক্টিভিটিৰ লগত জড়িত নহয় সেই ক্ষেত্ৰত এই মৌলিক কৰ্তব্যসমূহে ৱাৰ্ণিং হিচাপে বা সতৰ্ বাণী হিচাপে কাৰ্য কৰে ভাৰতৰ সংবিধানত উল্লেখ থকা মৌলিক কৰ্তব্যৰ ধাৰণাটো ভাৰতে ইউ এছ এছ আৰৰ সংবিধানৰ আৰ্হিত গ্ৰহণ কৰিছিলে ইউ এছ এছ আৰ যি ভংগ হোৱাৰ পাছত বৰ্তমান যাক ৰাছিয়া বুলি জনা যায় ভাৰতৰ সংবিধানত যি এঘাৰটা মৌলিক কৰ্তব্য সন্নিষ্ট আছে সেই এঘাৰটা মৌলিক কৰ্তব্য ইয়াত উল্লেখ কৰা হ'ল প্ৰথম মৌলিক কৰ্তব্যটো হৈছে সংবিধান মানি চলা ৰাষ্ট্ৰীয় পতাকা ৰাষ্ট্ৰীয় সংগীত আৰু ৰাষ্ট্ৰীয় প্ৰতীকক সন্মান প্ৰদৰ্শন কৰা ভাৰতৰ এখন সংবিধান আছে যিখন সংবিধানৰ ভিত্তিত প্ৰশাসন যন্ত্ৰটো চলে চৰকাৰৰ শাসন প্ৰণালী নিৰ্ভৰ কৰে সংবিধানখন হৈছে ভাৰতৰ জনগণৰ কাৰণে গতিকে এই সংবিধানখনক ভাৰতৰ নাগৰিকে সন্মান জনোৱাটো এক মৌলিক কৰ্তব্য হয় ইয়াৰোপৰি ৰাষ্ট্ৰীয় পতাকা ৰাষ্ট্ৰীয় সংগীত আৰু ৰাষ্ট্ৰীয় প্ৰতীকক সন্মান প্ৰদৰ্শন কৰাটোও ভাৰতৰ নাগৰিকৰ এক প্ৰাথমিক কৰ্তব্য হয় কিয়নো এই প্ৰতীকসমূহে এখন স্বাধীন ৰাষ্ট্ৰক প্ৰতিনিধিত্ব কৰে বিশ্ববাসীৰ ওচৰত এই প্ৰতীকসমূহে ভাৰতবৰ্ষ যে এখন স্বাধীন ৰাষ্ট্ৰ হয় আমি স্বাধীন ৰাষ্ট্ৰৰ নাগৰিক হয় এই কথা প্ৰতিষ্ঠা কৰে দ্বিতীয় মৌলিক কৰ্তব্যটো হৈছে স্বাধীনতা আন্দোলনক অনুপ্ৰাণিত কৰা মহান আদৰ্শসমূহ পোষণ কৰা আৰু অনুসৰণ কৰা ভাৰতে ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্টত ব্ৰিটিছ শাসনৰ পৰা স্বাধীনতা লাভ কৰিছিলে কিন্তু এই স্বাধীনতা এটা দিনতে লাভ কৰা নাছিলে এই স্বাধীনতা লাভ কৰিছিল এক দীঘলীয়া আন্দোলনৰ পৰিণীতিত যিবোৰ আন্দোলনৰ যোগেদি ভাৰতে স্বাধীনতা লাভ কৰিছিল সেই আন্দোলনসমূহ কিছুমান মহান নীতি আৰু আদৰ্শৰ দ্বাৰা পৰিচালিত আছিল উদাহৰণস্বৰূপে মহাত্মা গান্ধীয়ে আৰম্ভ কৰা অহিংস আন্দোলন অহিংসা পথত থাকিও যে আমি প্ৰাপ্যখিনি পাব পাৰোঁ সেই মহান শিকনি আমি এই আন্দোলনৰ লগত জড়িত মহান আদৰ্শবোৰৰ পৰা ল'ব পাৰোঁ সেই আদৰ্শসমূহ এতিয়াও অপ্ৰাসংগিক হৈ পৰা নাই গতিকে সেই মহান আদৰ্শসমূহ ভাৰতৰ নাগৰিকে হৃদয়ংগম কৰা উচিত আৰু অনুসৰণ কৰাটো ভাৰতৰ নাগৰিকৰ এক মৌলিক কৰ্তব্য হয় তৃতীয় মৌলিক কৰ্তব্যটো হৈছে ভাৰতবৰ্ষৰ সাৰ্বভৌমত্ব ঐক্য আৰু সংহতি ৰক্ষা কৰা ৰাষ্ট্ৰ এখন সৃষ্টি হ'বলৈ হ'লে বিশেষভাৱে চাৰিটা উপাদানৰ প্ৰয়োজন হয় সেইকেইটা হৈছে এটুকুৰা ভূখণ্ড জনসাধাৰণ চৰকাৰ আৰু সাৰ্বভৌমত্ব সাৰ্বভৌমত্বই এখন ৰাষ্ট্ৰ যে অইন ৰাষ্ট্ৰৰ বা বিদেশী ৰাষ্ট্ৰৰ অধীনত নহয় সেই কথা সূচায় গতিকে ভাৰতবৰ্ষৰ সাৰ্বভৌমত্বই এইটোৱেই পতিয় নিয়াই যে ভাৰতবৰ্ষ এখন স্বাধীন ৰাষ্ট্ৰ এই ৰাষ্ট্ৰ কোনো বিদেশী ৰাষ্ট্ৰৰ অধীনত নাই এই ৰাষ্ট্ৰ সম্পূৰ্ণ এখন স্বতন্ত্ৰ স্বাধীন ৰাষ্ট্ৰ আমি এই স্বাধীন ৰাষ্ট্ৰৰ আমি স্বাধীন নাগৰিক হয় গতিকে ভাৰতৰ জনসাধাৰণে ঐক্যবদ্ধভাৱে এই সাৰ্বভৌমত্ব ৰক্ষা কৰা তথা অক্ষুন্ন ৰখাটো এক মৌলিক কৰ্তব্য হিচাপে লোৱা উচিত চাইনবৰ মৌলিক কৰ্তব্যটো হৈছে দেশখনক ৰক্ষা কৰা আৰু প্ৰয়োজনীয়ত দেশৰ প্ৰতি সেৱা আগবঢ়োৱা যিখন দেশে আমাক জীৱন যাপন কৰিবলৈ সকলো ধৰণৰ সুযোগ সুবিধা প্ৰদান কৰিছে সেইখন দেশৰ ৰক্ষা কৰাটো আমাৰ এক প্ৰাথমিক কৰ্তব্য হয় ইয়াৰোপৰি দেশখনৰ সংকটৰ সময়ত দেশৰ প্ৰতি যিকোনো সেৱা আগবঢ়োৱাটো ভাৰতৰ নাগৰিকৰ এক মৌলিক কৰ্তব্য হয় পাঁচ নম্বৰ মৌলিক কৰ্তব্যটো হৈছে ভাৰতৰ বিভিন্ন অঞ্চলৰ মানুহৰ মাজত ভাতৃত্ববোধৰ সৃষ্টি কৰা ধৰ্ম ভাষা আঞ্চলিক বা শ্ৰেণী আধাৰিত ভেদভাৱ পৰিত্যাগ কৰা আৰু এনেকুৱা প্ৰথা ত্যাগ কৰা যিয়ে মহিলাসকলৰ মৰ্যাদা হানি কৰে ভাৰতবৰ্ষখন হৈছে বিভিন্ন ধৰ্ম ভাষা ভাষী বিভিন্ন জাতি জনগোষ্ঠীৰে পৰিপূৰ্ণ এখন দেশ ধৰ্মৰ নামত ভাষাৰ নামত বা জাতিৰ নামত যদি ভেদাভেদ সৃষ্টি কৰা হয় তেনেহ'লে দেশ কেতিয়াও উন্নতিৰ পথত আগুৱাব নোৱাৰিব দেশত কেতিয়াও শান্তি প্ৰতিষ্ঠা নহ'ব গতিকেলৈ এই ভেদভাৱ পৰিত্যাগ কৰিব লাগিব আৰু আমি যে সকলো ভাৰতৰ নাগৰিক হয় আৰু আমি এক এই মনোভাৱেৰে আমি এই দেশত বসবাস কৰাটো আমাৰ মৌলিক কৰ্তব্য হয় ইয়াৰোপৰি মহিলাসকলৰ মৰ্যাদা ৰক্ষা কৰাটো ভাৰতৰ নাগৰিকৰ এক মৌলিক কৰ্তব্য হয় ছয় নম্বৰ মৌলিক কৰ্তব্যটো হৈছে ভাৰতৰ মূল্যৱান ঐতিহ্যক মূল্য দিয়া আৰু মিশ্ৰিত সংস্কৃতিক সংৰক্ষণ কৰা ভাৰতৰ যি মূল্যৱান আৰু গৌৰৱময় সাংস্কৃতিক পৰম্পৰা আছে সেই পৰম্পৰাকো ৰক্ষা কৰাটো ভাৰতৰ নাগৰিকৰ এক মৌলিক কৰ্তব্য হয় সাত নম্বৰ মৌলিক কৰ্তব্যটো হৈছে প্ৰাকৃতিক পৰিৱেশ ৰক্ষা কৰা তথা প্ৰাকৃতিক পৰিৱেশৰ অন্তৰ্গত অৰণ্য হ্ৰদ নদী বন্যপ্ৰাণী ইত্যাদিৰ উন্নতি সাধন কৰা আৰু সকলো জীৱিত প্ৰাণীৰ প্ৰতি দয়ী হোৱা প্ৰাকৃতিক পৰিৱেশ ৰক্ষা কৰাটো কেৱল ভাৰতবাসীৰ কাৰণেই এতিয়া মৌলিক কৰ্তব্য হৈ থকা নাই ই বৰ্তমান সমগ্ৰ বিশ্ববাসীৰেই এক মৌলিক কৰ্তব্য হৈ পৰিছে ইয়াৰোপৰি প্ৰাকৃতিক পৰিৱেশ ৰক্ষাৰ কাৰণে সংসদত ইতিমধ্যে কেইবাখনো আইনো প্ৰণয়ন কৰা হৈছে গতিকে প্ৰাকৃতিক পৰিৱেশ ৰক্ষা কৰাটো আইনগত ফালৰ পৰাও বাধ্যতামূলক হৈ পৰিছে আঠ নম্বৰ মৌলিক কৰ্তব্যটো হৈছে বৈজ্ঞানিক দৃষ্টিভংগী মানৱতাবোধ অনুসন্ধিথ তথা সংঘটন মনোভাৱৰ বিকাশ সাধন কৰা নতুন নতুন জ্ঞান আহৰণৰ কাৰণে আমি সদায় আগ্ৰহী হ'ব লাগে কিন্তু জ্ঞান আহৰণ কৰিবলৈ যাওঁতে যিবিলাক তথ্য পাওঁ সেই তথ্যবিলাকৰ বৈজ্ঞানিক ভিত্তিত থাকিব লাগে অৰ্থাৎ আমি যুক্তি সহকাৰে চালি জাৰি চাইহে গ্ৰহণ কৰিব লাগে যিকোনো কথা বা যিকোনো তথ্য আমি অন্ধভাৱে বিশ্বাস কৰি ল'ব নালাগে বা গ্ৰহণ কৰিব নালাগে অৰ্থাৎ আমি সকলোৱে এক যুক্তিবাদী মনৰ বিকাশ সাধন কৰিব লাগে আৰু যদি কিবা ভুল থাকে তেনেহ'লে তাক সংশোধন কৰাৰ ক্ষমতাও আমি বিকাশ কৰিব লাগে আটাইতকৈ ডাঙৰ কথাটো হৈছে মানৱতাবোধৰ বিকাশ সাধন কৰাটো কিয়নো বৰ্তমান সময়ত যি পৰিস্থিতিৰ সৃষ্টি হৈছে মানুহে মানুহক মানুহ বুলি গণ্য নকৰা হৈছে গতিকে মানৱতাবোধৰ বিকাশ সাধন কৰাটো ভাৰতৰ নাগৰিকৰ এক প্ৰাথমিক কৰ্তব্য হয় ন ননবৰ মৌলিক কৰ্তব্যটো হৈছে ৰাজহুৱা সম্পত্তি ৰক্ষা কৰা আৰু হিংসাত্মক কাৰ্য পৰিহাৰ কৰা দ নৱৰ মৌলিক কৰ্তব্যটো হৈছে ব্যক্তিগত আৰু সামূহিক কাৰ্যৰ সকলো ক্ষেত্ৰতে উৎকৰ্ষ সাধন কৰাৰ চেষ্টা কৰা যাতে ৰাষ্ট্ৰই প্ৰগতিৰ দিশত নিৰন্তৰ আগবাঢ়ি যাব পাৰে ব্যক্তিগতভাৱে হওক বা সামূহিকভাৱে হওক সকলো কামতে উন্নতি সাধন কৰাৰ চেষ্টা কৰা উচিত কিয়নো জনসাধাৰণৰ উন্নতিতেই ৰাষ্ট্ৰ উন্নতি নিৰ্ভৰ কৰে আৰু এঘাৰ নম্বৰ সংখ্যক মৌলিক কৰ্তব্যটো হৈছে ছয় পৰা চৈধ্য বছৰৰ সকলো ল'ৰা ছোৱালীয়ে যাতে শিক্ষা গ্ৰহণ কৰিব পাৰে সেয়া পিতৃ মাতৃ আৰু অভিভাৱকে গুৰুত্ব দিয়া অৱশ্যে এইটো মৌলিক কৰ্তব্যত উল্লেখ আছে যদিও ইতিমধ্যে এই ক্ষেত্ৰত সংসদত শিক্ষা অধিকাৰ আইন প্ৰণয়ন কৰা হৈছে সেই শিক্ষা অধিকাৰ আইন অনুসৰি ছয় পৰা চৈধ্য বছৰৰ সকলো ল'ৰা ছোৱালীয়ে শিক্ষা লাভ কৰাটো তেওঁলোকৰ মৌলিক অধিকাৰৰ ভিতৰত পৰে গতিকে এই ক্ষেত্ৰত পিতৃ মাতৃ আৰু অভিভাৱকে তেওঁলোকৰ সন্তানে যাতে শিক্ষা লাভ কৰে এই ক্ষেত্ৰত গুৰুত্ব দিয়াটো তেওঁলোকৰ মৌলিক কৰ্তব্য হয় এইকেইটাই আছিল সংবিধানত উল্লেখ থকা এঘাৰটা মৌলিক কৰ্তব্য ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ অনুৰোধ জনালোঁ ধন্যবাদ